নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ আৰ্নিং আৰ্ট চেনেলটোলৈ আপোনালোকে মোৰ আগৰ ভিডিঅ' চাই বহুতে মোলৈ ফোন কৰিছে কমেন্ট কৰিছে আৰু জানিব খুজিছে এই পদ্ধতিটোৰ বিষয়ে সো মই আৰু এটা ভিডিঅ' আপোনালোকক এটো দিলো এই যেটো ভিডিঅ' আপোনালোকে ইতিমধ্যে চালে তাত দেখুৱাইছো যে কেনেকৈ হাইড্ৰোপনিক এক্সপেৰিমেন্টেল কিটৰ পৰা কেনেকৈ পাচলি তুলিব লাগে আকৌ তাত কেনেদৰে পুনৰ ধুই সফা কৰি আপুনি কেনেকৈ আকৌ তাত পুনৰ ৰুব পাৰে আপোনালোকে দেখিলে তাত দুটামান আৰু বস্তু দেখুৱাইছো যেটো আপোনালোকে হয়তো বুজি নাই পোৱা সো মই ভাবিলো আপোনালোকক জনাই দিম কথাটো তাৰ এটা হ'ল এনপিকে আগতে কৈছোৱে নিউট্ৰিশন লাগে গতিকে এনপিকে নিউট্ৰিশন গছৰ পুলি যেটো লেটুছ জাতীয় উদ্ভিদৰ কাৰণে এইকেইটা বস্তু সাফিচিয়েন্ট বাট বেলেগ বেলেগ উদ্ভিদৰ কাৰণে ৰিকুৱাৰমেন্ট বেলেগ বেলেগ সো আৰু আপোনাৰ প্ৰয়োজন হ'ব মেগনেছিয়াম পটাছিয়াম এনেকুৱা মানে লাগিব সো হেতু এটা কথা দুই নম্বৰ কথাটো হ'ল তাত টিডিএছ পিএইচ পানীৰ পৰিমাণত জুখিব লাগে পানীত সো হেতু কথাটো হ'ল পানীত এচিডিটি পৰিমাণ আৰু হাইড্ৰোজেনৰ পৰিমাণটো জোখা যায় যেহেতু মানুহৰ কাৰণে যেনেকৈ এচিডিটি পৰিমাণ বেছি থাকিলে মানুহৰ কাৰণে প্ৰব্লেম তেনেকৈ উদ্ভিদৰ কাৰণেও সমস্যা হয় সো আপুনি হেতু জোখাটো জৰুৰী বিশেষ টান কাম নহয় আপোনালোকে পিছত গম পাব কেনেকৈ জুখিব লাগে সিম্পল ৱে মিটাৰ আপুনি মিটাৰ আনি ললে হ'ল আৰু আপুনি হেতু কেনেকৈ জুখে হেতু চাই ললে হ'ল তাত দিয়া থাকে আৰু এই হাইড্ৰোপনিক কিটটোত আৰু এটা বস্তু দেখুৱাইছে পাম্প এটা যেটো দ্বাৰা শিপালৈ অক্সিজেন যোগান ধৰা হয় সো এনেকুৱা পদ্ধতিও আছে য'ত আপোনাৰ এনেকুৱা মটৰ নালাগে কিন্তু কিছুমান পদ্ধতি এই পদ্ধতিটোত মটৰ লাগে আপুনি দিব পাৰে যেটো ছটা পদ্ধতিত আছে হাইড্ৰোপনিক্স খেতি কৰিব পৰা ছটা পদ্ধতি এই পদ্ধতিত আপোনাৰ মটৰৰ দ্বাৰা শিপালৈ অক্সিজেনৰ পৰিমাণটো পঠিওৱা যায় যেটো আপোনাৰ পুলিটোৰ গ্ৰোথ আৰু ভাল হয় অক্সিজেনৰ পৰিমাণটো বেছি হ'লে ভাল সো এইকেইটা বস্তু ইয়াত দেখুওৱা হৈছে আপোনালোকে চাই নিশ্চয় বুজি পাব এতিয়া আৰু টিডিএছ বা পিএইচ মিটাৰ বা নিউট্ৰিশনৰ ওপৰত আৰু ভিডিঅ' মই বনাই দিম যেহেতু ভিডিঅ'টো বহুত দীঘল হৈ যাব নহ'লে আপোনালোকে ষ্টেপ বাই ষ্টেপ জানি ল'লে এইটো কৰিব পাৰিব কোনো ডাঙৰ কথা নহয় আৰু ব্যৱসায় ভিত্তিতো কৰিব পাৰিব 5 জোপা পুলি তুলিব পাৰিলে আপুনি 10 জোপা 100 জোপা 1000 জোপা তুলিব পাৰিব গতিকে এই পদ্ধতিটো এটাই ভাল যে গোটেই বস্তুটো পুলি আপোনাৰ কন্ট্ৰোলত থাকে আপোনাৰ হাতৰ মুঠিত থাকে আপুনি যেনেকৈ মন যায় তেনেকৈ তাক ডাঙৰ কৰিব পাৰে খালি তাৰ ৰিকুৱাৰমেন্ট বিলাক আপুনি দিলে যেহেতু সয়েললেছ মাটিত নহয় মাটিত কৰিব নালাগে গতিকে বিভিন্ন ধৰণৰ বেমাৰৰ পৰা বেক্টেৰিয়াৰ পৰা আপোনাৰ পুলিকেইটা বাচি থাকে সো হেতু এটা প্লাছ পইণ্ট আৰু অৰ্গেনিক হয় নে নহয় অৰ্গেনিক হয় নে নহয় বুলি ক'লে একচুৱেলি আমি এটো আমাৰ ইণ্ডিয়া নিচিনা দেশত অৰ্গেনিক হয় নে নহয় বুলি সোধাটো আচলতে ভুলেই হ'ব চাগে মোৰ বোধেৰে কিয়নো বেলেগ দেশত যি ৰাসায়নিক সাৰ বহুত বছৰ আগতেই বন্ধ কৰি দিয়া হ'ল সেয়া ৰাসায়নিক সাৰ আমাৰ ইয়াত এতিয়াও চলি আছে আমি সেয়া ৰাসায়নিক সাৰ দিয়া বস্তুকে আমি খাই আছো গতিকে আমি আকৌ অৰ্গেনিকৰ কথা ক'লে বোধহয় ভুল হ'ব মোৰ ধাৰণা গতিকে ইয়াৰ অৰ্গেনিক পদ্ধতিটো আপুনি কৰিব পাৰে তাৰ যিখিনি নিউট্ৰিয়েণ্ট সেইখিনি অৰ্গেনিক পদ্ধতিৰে তোলা যায় বা বনোৱা যায় আপোনালোকে যদি আৰু কিবা বুজি নাপায় বা কিবা জানিব ইচ্ছা কৰে তেনেহ'লে মোক কমেন্ট কৰিব চাব ভিডিঅ'টা ভালদৰে তো শেষলৈকে আপোনালোকে বুজি পাব বস্তুটো কি আৰু যদি বুজি নাপায় মোলৈ মেছেজ কৰিব মই যিমানখিনি পাৰোঁ সহায় কৰিম আপোনালোকক জনাই দিম গতিকে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিছে চাইছে ভিডিঅ' আৰু কমেন্ট কৰিছে ধন্যবাদ জনাইছো আপোনালোকক সকলোকে আৰু অনাগত দিনত আৰু এনেকুৱা ভিডিঅ' মই আপোনালোকক বনাই দিম যিবিলাক ভিডিঅ'ৰ পৰা আপোনালোকে চাই উপকৃত হ'ব বুলি মই ভাবোঁ বা মই উপকৃত হৈছোঁ এনেকুৱা ভিডিঅ' মই আপোনালোকক দিম আপোনালোকে চাব আৰু এইটো আপোনালোকৰ জীৱনত প্ৰয়োগ কৰি চাব মই ভাবোঁ আপোনালোকৰ ভাল হ'ব সকলোৰে ভাল হ'ব সো মই এনেকুৱা ভিডিঅ' আগলৈও বনাই থাকিম আপোনালোকে সাবস্ক্ৰাইব কৰিব চাব মোৰ ভিডিঅ'টো